রাজনীতির উত্তাপ আপনি যা তর্ক নকৰিব উত্তেজনা সংঘাত সামগ্ৰী বিধায়কজন কংগ্ৰেছ হল বুলি কি সেই ঠাইত কি বিজেপিৰ মানুহে কি কাম নকৰিব ইয়াৰ আগত ধুবুৰী পালাল তেখেত নিৰ্বাচনৰ আসল খবৰ টাকা পাইছে মানুহে কিন্তু এই বৃহৎ অঞ্চলটোত এটা এছডিও নাই এটা ডিচি নাই এটা এছপি নাই আমি বহুত লাখ ভোটকৰ মাৰ্জিন আছে জিতবই এওঁলোকে অসম আন্দোলন কৰি পেলাই 855 গৰাকী মাৰিলে কোনোদিন ক্ষমা নুখুজিলে প্ৰকৃত ছবি প্ৰকৃত উত্তাপ প্ৰকৃত উচ্চা আপুনি কোন ফালৰ পৰা কথা কৈছে কংগ্ৰেছৰ পৰা নে বিজেপিৰ পৰা কাজিৰঙা লোকসভাৰ সমষ্টিৰ সবতকে হাইয়েষ্ট ভোট আমাৰ ব্ৰহ্মপুৰ সমষ্টিৰ পৰা পাব প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাসাৰ উপস্থিতিত পৰাগমণি আদিত্যৰ ৰণসিংহা কাইলৈ সন্ধিয়া 7:50 বজাত